এটা সিক্রেট ইনফরমেশন এটা পোৱা হৈছিলে যে গাঞ্জা এইটো 11টাত পোৱা যাব। তাতে অথৰাইজেশ্যন মই দিলোঁ। আমাৰ অপাৰেশ্যনটো কণ্ডাক্ট কৰিছে আমাৰ TSI ভাস্কৰ জ্যোতি বৰুৱা, তাৰপিছত SI কিৰণ দিহিঙীয়া আৰু ASI ভুলাচনলো আমাৰ ষ্টাফৰ লগত গৈছে। আৰু এই ৰেইডটো কৰিছিলে জৰিগুৰি তিনিচুকীয়া জেলৰ ওচৰত। তাৰপিছত এইটো হাউচ চাৰ্চ কৰিলে গৌৰাংগ দাস নামৰ ব্যক্তি এজনৰ ঘৰত। এই তাতে হাউচ চাৰ্চ কৰোঁতে 27 কিলো, এৰাউণ্ড এপ্ৰক্সিমেটলি 27 কিলো গাঞ্জা ধৰা হৈছে। ছাছপেক্টেড টু বি গাঞ্জা, আৰু আমিতো ক'ব নোৱাৰোঁ। তাৰপিছত এতিয়া তাৰ কাৰণে এটা এপ্ৰিহেনশ্যন হৈছে। তেওঁৰ নাম হ'ল মণ্টু গোৱালা, তেওঁ জানকী গোৱালাৰ হেৰি হয়, পুত্ৰ হয়। তাৰপিছত আমাৰ TSI ভাস্কৰ জ্যোতি বৰুৱাৰ নেতৃত্বত হৈছে এইটো। তাৰপিছত তাতে SI কিৰণ দিহিঙীয়াও আছে, ASI বোলা সোণোৱাল আছে, আৰু আমাৰ টাউন ব্ৰাঞ্চৰ ষ্টাফ আছে। তেওঁলোকে বস্তুখিনি কি কৈছে, বস্তুখিনি মানে যাবৰ পাছে তাকে মানে তাৰ বুলি কৈছে নেকি উঠাই যাব লাগে। তেওঁক এটা এপ্ৰিহেনশ্যন এটা হৈছে এইটো, যোনটো আমি ডিছক্লোজ কৰিব নোৱাৰোঁ। এতিয়া সেই বস্তুটো আমি ক'ব নোৱাৰিম। এইটো আমি এতিয়া এপ্ৰিহেণ্ডহে কৰিছোঁ, ডেট ডাজেণ্ট মিন এৰেষ্ট। যেনেকুৱা নিচাযুক্ত সামগ্ৰীৰ বিৰুদ্ধে অভিযান চলাই আছে, অহা দিনবোৰত কেনেকুৱা ধৰণৰ অভিযান থাকিব আৰু কেনেকুৱা ধৰণৰ? চাওক, আপোনালোকৰ সহযোগিতা থাকিলে যিমান মানুহ আছে চব ধৰা পৰিব, কিন্তু সহযোগিতা লাগিব। এতিয়া পুলিচে চব বস্তু গম পায় সেইটো নহয়। এতিয়া মানুহৰ যদি সহায় পাওঁ তেতিয়াহ'লে আমি নিশ্চয় কৰিম। এতিয়া তেওঁ SI আমাৰ TSI ভাস্কৰ জ্যোতি বৰুৱা, তেওঁ বহুত ধুনীয়া কাম কৰি আছে। তেওঁক যদি আৰু অলপমান আপোনালোকে হেল্প কৰে, কিবা ইনফৰ্মেশ্যন পায় ইনফৰ্ম কৰিব, মোৰ নাম্বাৰ লওক, মোক ইনফৰ্ম কৰিব। আমি সদায় নাম্বাৰ খবৰ পালে সদায় একশ্যন লওঁ, আৰু এইটো তাৰে ৰিজাল্ট হয়। 27 কিলো গাঞ্জা এটা ডাঙৰ এমাউণ্ট হয়, বহুত ভাল ছাকচেছ হয়। আমাৰ TSI ভাল কাম কৰিছে সেইটোৰ কাৰণে। SP ছাৰ নাই কাৰণে মই আজি আপোনালোকক এইখিনি হেৰি কৰিছোঁ, সাক্ষাৎকাৰ দিছোঁ। ঠিক আছে, থেংক ইউ।